Hello everyone, welcome to the Department of Physics of Brook Academy. I am Moni Kapoti and with me we have all the teachers of the Academy. And let me introduce the teachers. Fazana Madam. Hello everyone, I welcome you to this Brook Academy and I hope you will all find comfortable here with us and my best wishes are always with you to build your careers. Thank you. So next we have with us Bilkis Madam. Hello everyone, welcome everyone to Brook Academy. So we have also Vidyut Goswami sir. Hello students, so I welcome all of you in Brook Academy. I wish all the best for your future. Thank you. And last but not the least, we have our famous Satyavat sir. Hello students, good morning. My name is Dibrugarh. I am Brook Academy স্বাগতম জনাইছো আৰু আশা কৰিছো তোমালোকে যে সকলোলৈ ইয়ালৈ আহিছা সকলোখিনি যেন বাস্তৱত পৰিণত হয় আৰু মোৰ ফালৰ পৰা সকলোলৈকে শুভেচ্ছা থাকিব ধন্যবাদ So after having a brief introduction with all the teachers of the Department of Physics, now let us have a small session. Now I will call this session as an orientation session. মানে এই সেশনটোত মই তোমাক গাইড কৰিম কি নেক্সট 2 ইয়ার্স মানে কেনেকৈ পঢ়িলে ভাল হ'ব ঠিক আছে কিতাপ কি ফলো কৰিব লাগিব ঠিক আছে টাইম ম্যানেজমেন্ট কি আছে সেই কথাখিনি মই ডিসকাস কৰিম ঠিক আছে আৰু ইট ইজ মাই ৰিকুৱেষ্ট কি ভিডিঅ'টো যোনটো আছে এইটো অবভিয়াছলি মই ষ্টুডেণ্টৰ কাৰণে বনাইছোঁ কিন্তু ইট ইজ বেটাৰ কি যদি এই ভিডিঅ'টো তোমাৰ পেৰেণ্টছেও চায় ঠিক আছে কাৰণ যোনটো তোমাৰ সাকসেস যোনটো আছে এটা ষ্টুডেণ্টৰ সাকসেস যোনটো আছে তাত অবভিয়াছলি সবতকৈ ইম্পৰ্টেণ্ট ফেক্টৰ আছে কি তুমি কিমান কষ্ট কৰিছা তুমি কিমান ভালকৈ পঢ়িছা তুমি কিমান ভাল টাইম মেনেজমেণ্ট কৰিছা ঠিক আছে আৰু তাত কিন্তু আৰু দুটা ফেক্টৰ আছে তোমাৰ এফৰ্টটো আছে দ্যাট ইজ ভেৰি ইম্পৰ্টেণ্ট তাত সেকেন্ড ফেক্টৰ হ'ল গাইডেন্স বাই টিচাৰ্ছ এণ্ড অলছ' প্ৰপাৰ গাইডেন্স বাই পেৰেণ্টছ ঠিক আছে পেৰেণ্টছৰ ফালৰ পৰাও এটা মেণ্টেল ছাপোৰ্ট এটা লাগিব মৰেল ছাপোৰ্ট এটা লাগিব ঠিক আছে তো সেই ছাপোৰ্টটো পেৰেণ্টছে দিব লাগিব সো এই তিনিটা ফেক্টৰ তোমাৰ এফৰ্ট টিচাৰৰ এফৰ্ট আৰু পেৰেণ্টছৰ এফৰ্ট এই তিনিটা এফৰ্টে মিলি পেলাই তোমালোকৰ ছাকসেছ আনিব একাডেমিক ছাকসেছ আনিব লাইফত বেলেগ ছাকসেছ পাবলৈ কাৰণেও অবভিয়াছলি পেৰেণ্টছৰ আশীৰ্বাদটো লাগিবই ঠিক আছে সো এইখিনি বস্তু পাই মই মানে এই ছেশ্যনটো ষ্টাৰ্ট কৰিছোঁ সো প্ৰথম কথাটো হ'ল কি চোৱা তোমালোকে এতিয়া ছায়েন্স লৈছা ঠিক আছে মই প্ৰথম ইয়াত লিখিলোঁ মটিভেশ্যন ফৰ ছায়েন্স ষ্ট্ৰীম সো এতিয়া এইটো পঢ়ি পেলাই তোমালোকৰ মানে এইটো ডাউট আহিবলৈ মই এইটো কথা লিখা নাই কি ছায়েন্স ল'ব লাগিছিলে নে নালাগে ঠিক আছে কাৰণ এইটোতো ডিচাইডেড কাৰণ তোমালোকে এটা ভালকৈ এইটো মানে পুৰা ডিছকাছ কৰিছা পেৰেণ্টছৰ লগত ডিছকাছ কৰিছা প্লাছ তোমাৰ নিজৰো আশা কিছুমান আছে সেইখিনি বেচিছতে তুমি ডিচাইড কৰিলা কি ইউ আৰ গোইং টু ষ্টাডি দ্য ছায়েন্স ষ্ট্ৰীম ঠিক আছে কিন্তু সেই মটিভেশ্যনটো বহুত ষ্ট্ৰং হ'ব লাগিব ঠিক আছে ছায়েন্স ষ্ট্ৰীম অকল এইটো কাৰণে ল'ব নালাগে কি মানে ছায়েন্স পঢ়ি পেলাই ডক্টৰ বা ইঞ্জিনিয়াৰ পঢ়িব পাৰে ঠিক আছে চ' সেই অকল সেইটো মটিভেশ্যন হ'ব নালাগে ঠিক আছে কাৰণ কেৰিয়াৰ অপশ্যনটো তোমালোকেও জানা কি কয় কেৰিয়াৰ অপশ্যনছ মানে আজিৰ দিনততো মানে হিউজ নম্বৰ অফ অপশ্যনছ আছে ইন এভৰি ছেক্টৰ ঠিক আছে সেইবিলাক কথা আমি ডিছকাছ কৰিম বাট দ্য ফৰমষ্ট ইম্পৰ্টেণ্ট থিং ইজ হোৱাট ইজ দ্য মটিভেশ্যন মানে ছায়েন্সত ইণ্টাৰেষ্ট আছে নে নাই ঠিক আছে কিবা এটা বস্তু তোমালোকে পঢ়া ঠিক আছে পঢ়ি পেলাই সেই বস্তুটো বুজিবলৈ চেষ্টা থাকে নে নাথাকে ঠিক আছে কাৰণ ছায়েন্স পঢ়িবলৈ চবতকৈ ইম্পৰ্টেণ্ট ফেক্টৰ হ'ল কিউৰিঅচিটি ঠিক আছে মানে কিবা এটা বস্তু জানিবলৈ ইচ্ছা এটা থাকিব লাগিব ঠিক আছে যিবিলাক ৱেডাৰ ইট ইজ এ কেমিকেল ৰিয়েকশ্যন ৱেডাৰ ইট ইজ এ চাম বায়'লজিকেল প্ৰচেছ বা কিবা ফিজিকেল প্ৰচেছ মানে ছাপ'জ ওপৰৰ পৰা বল এটা তললৈ পৰিছে ঠিক আছে চ' কেলৈ পৰিছে তাৰ কাৰণটো কি ঠিক আছে এতিয়া তুমি ক'বা গ্ৰেভিটেশ্যন ফ'ৰ্চ অ'কে চ' দিছ কেন বি defined or this can be explained in terms of gravitational force but this can also be defined or explained in terms of work energy theorem ঠিক আছে so work আৰু energy মানে potential energy kinetic energy হেতু ফৰ্মটো এক্সপ্ৰেছ কৰিব পৰা যায় তো তাৰমানে সেই বস্তুখিনি আমি পঢ়ি জানিবলৈ চেষ্টা আছে নে নাই পঢ়িবলৈতো ইচ্ছা থাকিবই ঠিক আছে জানিবলৈও এটা ইচ্ছা থাকিব লাগিব so that is the basic motivation for studying science stream okay then next is the career options ঠিক আছে কাৰণ সায়েন্স ষ্ট্ৰীমটো লৈছোঁ তো সায়েন্স ষ্ট্ৰীমটো লৈ পেলাইতো মানে অকল আমি পঢ়িবলৈ কাৰণে লোৱা নাই ঠিক আছে পঢ়ি পেলাইতো আমি লাইফত কিবা এটা এচিভ কৰিব লাগিব তো সেই
মানে কেৰিয়াৰ অপশ্যনছৰ কথা আমি অকণমান ভাবিব লাগিব ঠিক আছে এতিয়া কেৰিয়াৰ অপশ্যন যোনখিনি আছে তাৰ ৰিলেটেড মই এটা লাগিলে বেলেগ এটা ভিডিঅ' ছেপাৰেট বনাই দিম কিন্তু কেৰিয়াৰ অপশ্যনছখিনি যোনখিনি আছে ছায়েন্স ষ্ট্ৰীমত সেইকেইটা এই চাৰিটা ভাগত মানে কৰিব পৰা যায় কেটেগৰাইজ কৰিব পৰা যায় এটা হ'ল পিয়'ৰ ছায়েন্স এটা হ'ল এপ্লাইড ছায়েন্স ঠিক আছে পিয়'ৰ ছায়েন্স মানে হ'ল যেনেকৈ তোমাৰ ফিজিক্স কেমিষ্ট্ৰি ঠিক আছে মেথছ বটনী জুলজি এইবিলাক পিয়'ৰ ছায়েন্সত আহে এপ্লাইড ছায়েন্সত আহে যেনেকৈ তোমাৰ ইলেক্ট্ৰনিক্স হৈ গ'ল ঠিক আছে বায়'টেকনলজি হৈ গ'ল এইখিনি এপ্লাইড ছায়েন্সত আহিব ঠিক আছে তাৰপিছত মেডিকেল ষ্ট্ৰীমত মানে অকল MBBS কথা কোৱা নাই ঠিক আছে যোনটো আয়ুৰ্বেদিক মেডিচিন হোমিঅ'পেথিক মেডিচিন নাৰ্ছিং ঠিক আছে বাকী বা টেকনিচিয়ানৰ কোৰ্চ কিছুমান থাকে সেই গোটেই বস্তুবিলাক মেডিকেল ষ্ট্ৰীমত আহিলে নন মেডিকেল মানে তোমাৰ যোনটো ইঞ্জিনিয়াৰিং ষ্ট্ৰীম হৈ গ'ল ঠিক আছে চ' এই বস্তুটো তোমালোকে অকণমান ভাবি চাব লাগিব ভাবিবলৈ কেলৈ কৈছোঁ কাৰণ চোৱা এতিয়া ইয়াত মই বহুতখিনি ষ্টুডেণ্টৰ লগত যেতিয়া ডিছকাছ কৰোঁ সেই ষ্টুডেণ্টক যদি মই সোধোঁ কি হাই ছেকেণ্ডেৰী পিছত কি দিবা ষ্টুডেণ্টে কয় মানে ইঞ্জিনিয়াৰিং মেডিকেল দুইটা দিম ঠিক আছে চ' সেইটো মানে মোৰ হিচাপত এটা ভাল ডিচিজন নহয় কি মানে এনেকুৱা নহয় কি মানে আজি আগৰ দিনত হৈছিলে মানে কি ষ্টুডেণ্টবিলাকে দুইটাতে পৰীক্ষাত কোৱালিফাই কৰিছিলে এতিয়াও কিছুমানে কৰে হয়তো নাই কৰাটো নকৰে কিন্তু মানে এটাত ফ'কাছ থকাটো ভাল ঠিক আছে whether it is মানে যদি মেডিকেল বা ইঞ্জিনিয়াৰিঙৰ কথাটো ভাবিছা কিন্তু এট দ্য ছেইম টাইম মই এইটো কোৱা নাই কি তুমি যদি মেডিকেলৰ কথা ভাবিছা মেথছ নপঢ়িবা ঠিক আছে এইটো মই একদম কোৱা নাই কাৰণ কেলৈ মেথছটোতো লাগিবই মেথছৰ ইম্পৰ্টেঞ্চ কি আছে ইম্পৰ্টেঞ্চ অফ মেথমেটিক্স সেই কথাটো মই ডিছকাছ কৰিবলৈ গৈ আছোঁ ঠিক আছে চ' মেথছটো লাগিবই কিন্তু মানে এই মানে ষ্ট্ৰীম চিলেকশ্যনৰ লগত ছাবজেক্ট চিলেকশ্যনৰ কম্বিনেশ্যনটো তোমালোকে অকণমান ভালকৈ ভাবি চাব লাগিব ঠিক আছে আচ্ছা তাৰপিছত এটা কথা আহিলে কনফিডেঞ্চ অভাৰ কনফিডেঞ্চ এণ্ড ডাউটফুল মানে যেতিয়া দুবছৰ তোমালোকৰ যোনটো একাডেমিক জাৰ্ণিটো আছে ইয়াত যেতিয়া তোমালোকে পঢ়িবা ঠিক আছে ফিজিক্স পঢ়িবা কেমিষ্ট্ৰি পঢ়িবা মেথছ পঢ়িবা বায়'লজি পঢ়িবা ঠিক আছে অসমীয়া অলটি বা ইংলিছ পঢ়িবা কম্পিউটাৰ ছায়েন্স পঢ়িব ষ্টুডেণ্টছে ষ্টেটিষ্টিক্স পঢ়িব ঠিক আছে চ' এইখিনি পঢ়ি থাকোঁতে মানে কেতিয়াবা এনেকুৱা হয় কি তোমালোকে কিছুমান এনেকুৱা ডিফিকাল্টি পাবা মানে কুৱেশ্যনছ কৰিব পৰা নাই নিউমেৰিকেলছবিলাক কৰিব পৰা নাই ঠিক আছে তো তেতিয়া মানে সেই কেছটো হৈ গ'ল ডাউটফুল কেছ মানে কি তোমাৰ নিজৰ ওপৰতে ডাউট আহিছে কি মই নোৱাৰিম নেকি ঠিক আছে বা কিছুমান ষ্টুডেণ্টৰ এনেকুৱা হৈ যায় কি মানে কুৱেশ্যনছ কিছুমান পাৰ্টিকুলাৰ টাইপ অফ কুৱেশ্যনছ মানে শিকি লয় ইমান ভালকৈ শিকি লয় কি মানে এটা অভাৰ কনফিডেঞ্চ হৈ যায় কি আমি চব পাৰিম ঠিক আছে আমি এনেকুৱা কেছো পাইছোঁ ধৰি লোৱা এইটো মানে ফানি কেছ কি কিছুমান কেতিয়াবা উই আৰ অলছ' টেষ্টেড বাই ষ্টুডেণ্টছ কি ষ্টুডেণ্টে চাই কি ছাৰে পাৰে নে নোৱাৰে বা মেডামে পাৰে নে নোৱাৰে ঠিক আছে চ' তেনেকুৱা কেছো আমি পাওঁ চ' মানে অভাৰ কনফিডেঞ্চো হ'ব নালাগে ঠিক আছে অভাৰ কনফিডেঞ্চ আৰু ডাউটফুল কেছ মানে কনফিডেঞ্চ কম আছে সেইটো হ'ব নালাগে কনফিডেঞ্চ বহুত বেছি হৈ গৈছে সেইটো হ'ব নালাগে ঠিক আছে এটা বেলেঞ্চ এপ্ৰ'চ মানে কনফিডেঞ্চ থাকিব লাগে এটা বেলেঞ্চ এপ্ৰ'চ ইন কেছ তুমি ডাউটফুল ৰেঞ্জত আহি গৈছা মানে বস্তু কিছুমান ডিফিকাল্টি পাইছা ঠিক আছে চ' ইট ইজ ভেৰি এচেঞ্চিয়েল কি ইউ টক টু দ্য কনচাৰ্ণ টিচাৰ ঠিক আছে ইয়াত এতিয়া আমাৰ চলু একাডেমিত প্ৰত্যেকটো ডিপাৰ্টমেণ্টত মানে 5 to 6 টিচাৰ্ছ আছে ঠিক আছে তো তোমালোকে সেই টিচাৰৰ লগত যোনবিলাক টিচাৰৰ লগত তুমি কমফৰ্টেবল আছা যাৰ লগত কথা পাতিব পাৰা ঠিক আছে অপেনলি কথা পাতিব পাৰা সেই টিচাৰৰ লগত তোমালোকে কথা ডিছকাছ কৰিব পাৰা ইয়াত আমি চব টিচাৰে আমি হেল্প কৰিবলৈ ৰেডি আছোঁ ঠিক আছে প্ৰভাইডেড ইউ কাম টু আছ তুমি নিজৰ প্ৰব্লেমটো আমাৰ লগত ডিছকাছ কৰিব লাগিব ঠিক আছে চ' যদি মানে চোৱা মই এতিয়া ফিজিক্স পঢ়াওঁ তো অকল মই ফিজিক্সৰ নিউমেৰিকেলছ মোৰ ওচৰত আনিছা বোলে সেই কথাটোৱে মই শিকাম তেনেকুৱা নহয় ঠিক আছে কাৰণ তোমাক এনেকুৱা ডিফিকাল্টি হ'ব পাৰে কি বোলে ফিজিক্স কেনেকৈ পঢ়িব লাগে সেইটো বুজি পোৱা নাই ঠিক আছে চ' সেই কথাটোও আমাৰ লগত ডিছকাছ কৰিব পৰা যায় কি মানে কেনেকৈ পঢ়িব লাগিব ঠিক আছে চ' অ'পেন আপ হ'ব মানে ইমান শ্বাই নহ'বা মানে কিবা ডিফিকাল্টি পাইছা ইউ শ্বুড অ'পেন আপ উইথ ইয়ৰ টিচাৰ্ছ অ'কে চ' দেট ইজ দ্য থিং আচ্ছা এই যে কথাটো ইয়াত লিখিছোঁ ক্লাছ 10ত NTEC এক্সাম নেশ্যনেল টেলেণ্ট চাৰ্চ এক্সাম কিছুমান ষ্টুডেণ্টে চাগে এক্সামটো দিছিলে ঠিক আছে বা এইটো এক্সামৰ কথা শুনিছে তো এইটো এটা স্কলাৰশ্বিপ এক্সাম হয় দিছ ইজ কণ্ডাক্টেড বাই CBSE আণ্ডাৰ দ্য অফিচ অফ নেশ্যনেল টেলেণ্ট চাৰ্চ এক্সামিনেশ্যন এণ্ড দেন ক্লাছ 11ত বা 12ত এটা পৰীক্ষা দিব পৰা যায় সেইটো হ'ল KVPY কিশোৰ বৈজ্ঞানিক প্ৰোৎসাহন যোজনা ঠিক আছে again this is also a type of scholarship exam now this exam both these exams are conducted by Ministry of HRD now etu to bar par hol ঠিক আছে এতিয়া এই KVPY এক্সামটো যোনটো আছে কিশোৰ বৈজ্ঞানিক প্ৰোৎসাহন যোজনা ঠিক আছে তাৰ ৰিলেটেড ৱেবছাইটটো যোনটো আছে মই ডেছক্ৰিপশ্যনত দি দিম তোমালোকে তাত
ৱেবছাইটটো গৈ পেলাই বাকী ডিটেইলছবিলাক চাব পাৰিবা চিলেবাছটো চাব পাৰিবা পুৰণা পেপাৰ্ছবিলাক আছে সেইখিনিও ডাউনলোড কৰিব পাৰা ঠিক আছে তো এই পৰীক্ষাটো আছে যোনটো এই পৰীক্ষাটো যদি কোৱালিফাই কৰা তাৰপিছত তোমালোকে হাই ছেকেণ্ডাৰী পিছত যদি বেছিক সায়েন্স পঢ়িছা মানে এই দুটা কেটেগৰী মেডিকেল বা ইঞ্জিনিয়াৰিং নহ'ব দেই মানে বেছিক সায়েন্স পিয়ৰ সায়েন্স বা এপ্লাইড সায়েন্স যদি পঢ়িছা তেতিয়ালে যেতিয়ালৈকে পঢ়ি থাকিবা মানে বিএসসি এমএসসি এমফিল পিএইচডি যেতিয়ালৈকে পঢ়ি থাকিবা তেতিয়ালৈকে তোমালোকে মান্থলি এটা ষ্টাইফেণ্ড এটা দিয়ে ঠিক আছে গ্ৰেজুৱেশ্যন লেভেলত ইট ইজ মান্থলি এৰাউণ্ড 5000 ঠিক আছে ইন এডিশ্যন টু মান্থলি ষ্টাইফেণ্ড এটা মানে গভৰ্ণমেণ্টে বুক গ্ৰাণ্টটো দিয়ে মানে কিতাপ কিনিবলৈ এইটো এনুৱেলি মানে নিয়েৰ এবাউট 15,000 to 20,000 হয় ঠিক আছে সো দিস ইজ এন এক্সাম which you can appear মানে 11ত যদি হয় তে 11ত তো মানে এটো 11 বা 12ত এটো নৱেম্বৰ মাহতে এৰাউণ্ড নৱেম্বৰ এটো হয় ঠিক আছে সো পৰীক্ষাটোৰ কথা কৈ দিছো যদি তোমালোকে ভাবিব পাৰা পৰীক্ষাটো দিবলৈ ঠিক আছে তো এতিয়া পাই কথাখিনি ষ্টাৰ্ট কৰিব লাগিব নৱেম্বৰটো পৰীক্ষাটোৱে হ'ব ঠিক আছে সো এই এক্সামৰ কথাটো অকমান চাবা তোমালোকে মন কৰি যদি ইচ্ছা আছে আচ্ছা তাৰপিছত কথাটো আহিলে বুকছ কাৰণ এতিয়া তুমি সায়েন্স লৈছা মোটিভেশ্যনো পাইছা এইমো ডিসাইড কৰিলা ঠিক আছে কি মই জেনাৰেল লাইন পঢ়িম বা ইঞ্জিনিয়াৰিং বা মেডিকেল ঠিক আছে সো সেই লাইনটো পঢ়াৰ কাৰণে তোমাক কিছুমান কিতাপ লাগিব ঠিক আছে সো কিতাপৰ যোনটো কেটেগৰী আছে এইটো মই তিনিটা পাৰ্টত কৰিছো এটা হ'ল এসেনশিয়াল মানে কি যোনটো আমাৰ বোৰ্ডে প্ৰেছক্ৰাইব কৰিছে ঠিক আছে মানে মেইন টেক্সট বুক সেইখনটো লাগিবই ঠিক আছে তো সেইটো হ'ল এসেনশিয়াল তাৰপিছত এডিশনাল মানে কি সেই বেসিক ফান্ডামেন্টালস কনসেপ্টছখিনি শিকাৰ পিছত যদি নলেজটো বিল্ড আপ কৰিবলৈ আছে ঠিক আছে সেইটো দৰকাৰ আছে এইটো এডিশন লিখিছো মানে এইটো লাগিবই ঠিক আছে তো সেই কিতাপখিনি কি হ'ব তাৰপিছত আহিলে অপচনাল মানে কি এইখিনি কিতাপ তুমি পঢ়িছা টু স্যাটিসফাই ইয়োৰ ইনাৰ গোল মানে ইন্টেলেকচুৱেল গোল তুমি পঢ়ি পেলাই এটা লেভেল পাই গৈছা তুমি আৰু ওপৰৰ লেভেলটো যাবলৈ বিচাৰিছা তো সেই লেভেলটো এটেইন কৰিবলৈ কাৰণে কিছুমান অপচনাল কিতাপো আছে ঠিক আছে তো এসেনশিয়াল কিতাবত যে মই কথাটো কৈছো সেইটো হ'ল তোমাৰ মেইন এনসিইআৰটি টেক্সট বুক সো দিস ইজ ইয়োৰ ফিজিক্স পাৰ্ট 1 ফৰ ক্লাছ 11 and this is physics part 2 for class 11 okay যোনটো part 1 আছে তাত তোমাৰ বেসিক্যালি মেকানিক্স পাৰ্টটো আছে ঠিক আছে মেকানিক্স পাৰ্ট motion in one dimension two dimension laws of motion ঠিক আছে work energy power gravitation সেই বস্তুখিনি ভলিউম 1 ত আছে তাৰ পিছত ভলিউম 2 যোনটো আছে তাত তোমাৰ properties of solids liquids heat and thermodynamics waves and simple harmonic motion ঠিক আছে অসিলেশন চ্যাপ্টাৰ সো এই বস্তু তোমালোকৰ ভলিউম 2 ত আছে ঠিক আছে আচ্ছা ইয়াৰ বাহিৰে এডিশনালি আৰু এখন কিতাপ লাগিব দিস বুক exemplar problems for class 11 okay this book is also published by NCERT ঠিক আছে সো এখন কিতাপ এখন লাগিব ইয়াত মানে কি আছে কি অবজেক্টিভ কোৱেশ্চনছ আৰু সাবজেক্টিভ কোৱেশ্চনছ কিছুমান ভাল কোৱেশ্চন দিয়া আছে ঠিক আছে টেক্সট বুকত after every chapter questions আছে ঠিক আছে এক্সাৰসাইজ অফ কোৱেশ্চন আছে তোমালোকৰ যেনে 9 10 ৰ কিতাপ আছিল হাই সেকেন্ডাৰী টু তেনেকুৱা টাইপৰ কিতাপ ঠিক আছে খালি এতিয়া ডিফাৰেন্সটো কি হ'ল 9 10 ত তুমি সায়েন্স পঢ়িছিলা ইয়াত তোমালোকে ফিজিক্স কেমিষ্ট্ৰি বায়োলজি বেলেগকে পঢ়িব লাগিব ঠিক আছে কিন্তু কিতাপখন একে টাইপৰ আছে চ্যাপ্টাৰ থাকে চ্যাপ্টাৰ সলভ এক্সাম্পলছ কিছুমান থাকে ঠিক আছে আৰু তাৰপিছত চ্যাপ্টাৰ সামাৰীটো থাকে আৰু তাৰপিছত এক্সাৰসাইজ কোৱেশ্চনছ কিছু থাকে ইয়াত হৈ গ'ল তোমাৰ এডিশনাল কোৱেশ্চনছ কিছুমান আছে ভাল কোৱেশ্চন মানে অবজেক্টিভ কোৱেশ্চনছ আছে আৰু সাবজেক্টিভ কোৱেশ্চনছ আছে আৰু ইন্টাৰেষ্টিং থিং ইজ কি ইয়াত মানে এই বস্তুখন মানে কোৱেশ্চনছখিনি যোনখিনি আছে তাৰ সলিউশনো এখন কিতাপতে দিয়া আছে ঠিক আছে কিন্তু এখন কিতাপত যোনখিনি কোৱেশ্চনছ আছে ঠিক আছে তো তেনেকুৱা কোৱেশ্চন তোমালোকে বেলেগ কিতাপত নোপোৱা মানে এন্ট্ৰেন্সৰ কাৰণে যেনেকৈ মাৰ্কেটৰ বহুত কিতাপ কিছুমান আছে সো এতিয়া এন্ট্ৰেন্সত অবভিয়াছলি তোমাৰ এমসিকিউ আহে এখনতো এমসিকিউ দিছে এণ্ড দিস ইজ পাব্লিছড বাই NCERT বাট ইন্টাৰেষ্টিংলি এই কোৱেশ্চনছখিনি মানে মেক্সিমাম কোৱেশ্চন মইতো ক'ব পাৰোঁ মানে কি অৰিজিনেল কোৱেশ্চনছ হয় আৰু বহুত ভাল কোৱেশ্চন ষ্টেণ্ডাৰ্ড কোৱেশ্চনছ আছে ঠিক আছে আচ্ছা এইটো হৈ গ'ল তোমাৰ এসেনশিয়াল বুকছ ঠিক আছে এডিশনাল বুকছত ঠিক আছে ফিজিক্সত মই কৈছোঁ মানে যদি ফিজিক্সত তোমালোকৰ ফাণ্ডামেণ্টেলছ ক্লিয়াৰ হৈছে ঠিক আছে ফাণ্ডামেণ্টেলছ ক্লিয়াৰ হৈছে আৰু তোমালোকে আৰু নিউমেৰিকেলছ কাৰণ ফিজিক্সত নিউমেৰিকেলছ ইজ এ ভেৰি ইণ্টিগ্ৰেল পাৰ্ট তো নিউমেৰিকেলছ প্ৰেক্টিছ কৰিবলৈ কাৰণে এখন বহুত মানে পপুলাৰ বুক পপুলাৰ থ্ৰুআউট ইণ্ডিয়া মানে এখন হ'ল এখন কনচেপ্ট অফ ফিজিক্স বাই H.C. Verma প্ৰফেছৰ H.C. Verma হি ইজ এ ৰিটায়াৰ্ড প্ৰফেছৰ ফ্ৰম IIT কানপুৰ তেওঁ এখন কিতাপ লিখিছে বহুত তোমালোকৰ ভিতৰত বহুত মানুহে চাগে ষ্টুডেণ্টে এটলিষ্ট মানে প্ৰফেছৰ H.C. Verma ছাৰৰ নাম শুনিছে চাগে ঠিক আছে সো এখন দুখন কিতাপ আছে ভলিউম 1 ভলিউম 2 এখন ভলিউম 1 হয় ঠিক আছে
সো এখন কিতাপ মানে ইয়াত কিন্তু কিতাপখনৰ নামহে কনসেপ্ট অফ ফিজিক্স দেই ইয়াত কিতাপত মানে থিওৰি আছে কিন্তু থিওৰি ইজ নট দ্যাট সাফিচিয়েন্ট মানে থিওৰিটো বহুত ইলাবৰেট থিওৰি দিয়া নাই কিন্তু কোৱেশ্চনছ বহুত ভাল দিছে ঠিক আছে ইয়াত এমচিকিউ পাবা অবজেক্টিভ টাইপ কোৱেশ্চনছো পাবা আৰু সাবজেক্টিভ টাইপ কোৱেশ্চনছো পাবা কিন্তু ফিজিক্সৰ কনসেপ্ট শিকিবলৈ কাৰণে কোৱেশ্চনছবিলাক বহুত ভাল কোৱেশ্চনছ আছে ঠিক আছে সো এখন ভাল কিতাপ আচ্ছা তাৰ পিছত এডিশন বুকসৰ তোমালোকে যদি এন্ট্ৰেন্সৰ কাৰণে প্ৰিপেয়াৰ কৰিছা ঠিক আছে যদি এন্ট্ৰেন্সৰ কাৰণে প্ৰিপেয়াৰ কৰিম বুলি ভাবিছা তো এতিয়া এন্ট্ৰেন্স মানে বেসিক্যালি এন্ট্ৰেন্স হ'ল তোমাৰ এতিয়া যেনেকৈ ম্যাথছৰ কাৰণে যদি আছে তো ম্যাথছৰ কাৰণে CMI এন্ট্ৰেন্সটো সো CMI কাৰণে তোমালোকে ম্যাথছৰ মানে অকমান এডভান্স লেভেল বুকস পঢ়িব লাগিব ঠিক আছে সো হেতু কাৰণে তোমালোকে ম্যাথছ ডিপাৰ্টমেন্টৰ টিচাৰ্ছৰ পৰা অকমান মানে হেল্প লব পাৰা কি কিতাপ লব লাগিব সেইখিনি তোমালোকে এটা ডিসকাস কৰিব পাৰা ঠিক আছে কিন্তু বাকি জুলাক কমন জুলাক পপুলাৰ এন্ট্ৰেন্সৰ কথা কওঁ এটো তোমাৰ JEE আৰু NEET ঠিক আছে তো JEE আৰু NEETৰ কাৰণে মানে নেটো কিতাপ ঢেৰ আছে কিন্তু এটা ফান্ডামেন্টাল কিতাপ তোমাক লাগিব বা তোমালোকে ইন্টাৰনেটৰ পৰা ডাউনলোড কৰিব পাৰা হেতু হ'ল পাস্ট পেপাৰ্স ঠিক আছে মানে entrance whether it is a entrance exam whether it is a board exam তোমালোকে এতিয়া মেট্ৰিক দি পেলাই আহিছা সো আই এম শিওৰ তোমালোকে 10th এক্সাম দিওতে বোৰ্ড দিওতে তোমালোকে বোৰ্ডৰ পুৰণা পেপাৰ্স লাগ এট লিষ্ট ডেফিনেটলি চাইছা চাগে ঠিক আছে সো সেম এপ্লাইজ টু your high secondary exam high secondary পৰীক্ষা দিয়া আগতেও তোমালোকে high secondary পুৰণা পেপাৰ লাগ চাব লাগিব এনালাইজ কৰিব লাগিব and the same method is followed in entrance also মানে তুমি যদি নিটৰ কাৰণে প্ৰিপেয়াৰ কৰিছা তেতিয়া হলে নিটৰ কাৰণেও তুমি পুৰণা পেপাৰছখিনি এনালাইজ কৰিব লাগিব ঠিক আছে সো তাৰ কাৰণে এনেকুৱা কিছুমান কিতাপ পায় যেনেকৈ এখন আছে 32 years NEET chapter wise solution তো এখন 1988 পৰা 2019 লৈকে আছে ঠিক আছে সো এখন নিটৰ কাৰণে মানে কোৱেশ্চনছ লাগে ইয়াত আছে কোৱেশ্চন আৰু তাৰ সলিউশনো আছে ঠিক আছে সলিউশনখিনি খালি কিছুমান মানে ভুল থাকিব পাৰে সো হেতু অকমান কেয়াৰফুল হ'ব লাগিব সিমিলাৰলি যোনে JEE মেনৰ কাৰণে যদি ভাবিছে তো তেনেকুৱা কিতাপ আছে আৰিয়ান পাব্লিকেশন আছে MTG পাব্লিকেশন আছে এখন 39 years chapter wise topic wise short papers ঠিক আছে এখন মোৰ পুৰণা কিতাপ হয় 1979 পৰা 2017 লৈকে কোৱেশ্চন আছে 18 or 19 or 9 ঠিক আছে কিন্তু এইবিলাক ইন্টাৰনেটত তোমালোকে পেপাৰবিলাকো ডাউনলোড কৰিব পাৰা ঠিক আছে বহুত সাইট আছে য'ত পেপাৰছবিলাক পুৰণা পেপাৰবিলাক পায় ঠিক আছে তো এই পেপাৰছবিলাক এনালাইজ কৰিলে তোমালোকে এটা আইডিয়া পাবা কি এই পৰীক্ষাবিলাকত প্ৰিপাৰেচন কেনেকুৱা লেভেলত কৰিব লাগে ঠিক আছে এটো 2 বছৰ পিছত ভাবিলে নহব এতিয়া যেনেকৈ এতিয়া বলে চ্যাপ্টাৰ 1 পঢ়াইছে বা বলে আমি মোশন ইন ওয়ান ডাইমেনশন পঢ়াইছো তো মোশন ইন ওয়ান ডাইমেনশন যেতিয়া পঢ়ি আছা প্যাৰেলালি তুমি সেই চ্যাপ্টাৰটো পৰা জুলা কোৱেশ্চন আহিছে নিটত আহিছে বা JEE আহিছে তো সেই কোৱেশ্চনছখিনি প্ৰেক্টিস কৰি থলে ভাল ঠিক আছে আচ্ছা তাৰ পিছত ফিজিক্সৰ কাৰণে মই যে কোনো অপচনেল বুকৰ কথাটো মই কৈ দিছো মানে এখন ইচ্ছা হলে ল'ব পাৰা ঠিক আছে মানে এখন ভাল ফিজিক্সৰ কিতাপ এখন হ'ল তোমাৰ ফান্ডামেন্টাল অফ ফিজিক্স অকমান কিতাপখন বালকি হয় সেইকাৰণে মই কৈছো মানে ইন্টাৰেষ্ট যদি আছে তেতিয়াহে ল'বা এখন কিতাপ ঠিক আছে ফান্ডামেন্টাল অফ ফিজিক্স বাই ৰেষ্টিক হেলিডে এণ্ড ওয়ালকাৰ ঠিক আছে হেলিডে ৰেষ্টিক এণ্ড ওয়ালকাৰ এই যে তিনিজন বেলেগ অথৰ হয় এই কিতাপখন আগতে দুটা ভলিউমত আছিল ভলিউম 1 এণ্ড ভলিউম 2 তেতিয়া কিতাপখন মানে হেলিডে আৰু ৰেষ্টিকে লিখিছিলে এখন কিতাপ ওয়ালকাৰে মানে এডিশনালি কিছুমান বস্তু ইয়াত এড কৰি পেলাই কিতাপখন কম্বাইন কৰিলে ঠিক আছে সো এখন ভাল কিতাপ মানে বাট দিস ইজ এন্টায়াৰলি অপচনেল মই আগতে কৰিছো ঠিক আছে সো দিস আৰ ফিউ অফ দ্য বুকস ঠিক আছে আৰু কিবা বুকস ৰিলেটেড সাজেশন যদি লাগে তোমালোকে মোক ডাইৰেক্ট কন্টাক্ট কৰিব মই কম তোমালোকে এখন কিতাপ ল'ব লাগিলে ভাল হ'ব নে বেয়া হ'ব ঠিক আছে এইখিনি কথা মই তোমালোকক কম নেক্সট আমি আহোঁ নেক্সট টপিক ইজ টাইম মেনেজমেন্ট Now, time management is another important factor for your success. Now, why it is important? Because এতিয়া যদি তুমি JEE কাৰণে ভাবিছা তো JEE টো তোমালোকে মানে 2020 চলি আছে তো 2022 জানুৱাৰীত তোমালোকে এপিয়াৰ হ'ব লাগিব JEE টো দুবাৰ হয় এবাৰ জানুৱাৰীত হয় এবাৰ এপ্ৰিলত হয় ঠিক আছে সো তাৰমানে JEE কাৰণে তোমাৰ ওচৰত less than 2 years টাইম আছে নিটৰ কাৰণে যদি প্ৰিপেয়াৰ কৰিছা তো নিটৰ কাৰণে যদি প্ৰিপেয়াৰ কৰা তেতিয়া হলে তোমালোকৰ নিটৰ এক্সামটো মানে মেট হয় ঠিক আছে সো তাৰ কাৰণেও তোমাৰ ওচৰত 2 বছৰ টাইম নাই সিমিলাৰলি যদি ক্লাস 12 বোৰ্ড এক্সাম বা ক্লাস 11 বোৰ্ড এক্সাম কওঁ তো ক্লাস 11 ৰ তোমাৰ যোনটো পৰীক্ষা হ'ব হেতু মানে মাৰ্চ এপ্ৰিল টাইমত হ'ব ঠিক আছে সো তাৰ কাৰণেও তোমাৰ ওচৰত এবছৰ টাইম নাই সো তাৰ মানে কি যদি আমি যিকোনো এটা পৰীক্ষাৰ কাৰণে ভাবিছো নিয়াৰেষ্ট এক্সাম মানে তুমি যোনটো দিবলৈ গৈ আছা হেতু তোমালোকৰ বোৰ্ড এক্সামটো হ'ব ক্লাস 11 ৰ যোনটো এক্সাম হ'ব ঠিক আছে সো তাৰ কাৰণেও এবছৰ টাইম নাই সো
আৰু এই টাইমটো তোমালোকে দেখিবা এই যে 2 ইয়াৰ্ছ টাইমটো আছে এই টাইমটো মানে বহুত সোনকালে গুচি যোৱা নিচিনা লাগিব ঠিক আছে অলৰেডি মানে লেছ দেন 2 ইয়াৰ্ছ টাইম আছে আৰু সেই টাইমটো যদি বহুত ফাষ্ট গুচি যায় ঠিক আছে সো সেইটো মানে অকমান মানে মনটো বেয়া লাগে মানে ক্লাছ 12 যোনবিলাক ষ্টুডেণ্ট পঢ়ি আছে বা যোনে 12ৰ এক্সাম দিলে সেই ষ্টুডেণ্টখিনিৰ লগত ডিছকাছ কৰিলে তোমালোকে প্ৰবলি গম পাবা কি মানে এইটো ভাবি থাকোঁতেই গুচি যায় কি না আমি ভালকৈ পঢ়িম কাইলৈ পঢ়িম পৰহি পঢ়িম সেইটো কৰোঁতে কৰোঁতে টাইমে গুচি যায় ঠিক আছে চ' ইট ইজ ভেৰি এচেঞ্চিয়েল কি তোমালোকে নিজৰ টাইমটো মানে প্ৰপাৰলি মানে পুৰা প্লান মানে এতিয়াতো এইকেইদিনটো ঘৰত আছা ঠিক আছে তো ঘৰত মানে এই প্ৰপাৰ প্লানিং এটা হ'ব লাগিব কি মানে এই টাইমটোত মই ফিজিক্স পঢ়িম এই টাইমটোত কেমেষ্ট্ৰি পঢ়িম এই টাইমটোত মেথছ পঢ়িম ঠিক আছে চ' এটা প্ৰপাৰ টাইম এটা হ'ব লাগিব আৰু সেই টাইমটোত সেই ছাবজেক্টটো পঢ়িবই লাগিব ঠিক আছে আৰু তুমি ডেইলি বেচিছত নিজৰ ইম্প্ৰুভমেণ্ট বা এটলিষ্ট উইকলি বেচিছত নিজৰ ইম্প্ৰুভমেণ্টটো গেজ কৰিব লাগিব কি মানে প্ৰগ্ৰেছ হৈছে নে নাই ঠিক আছে আৰু যদি কিবা প্ৰব্লেম হৈছে তো ইমিডিয়েটলি মানে সেই ডিছকাশ্যনটো মানে আইদাৰ উইথ ইয়ৰ পেৰেণ্টছ অৰ উইথ ইয়ৰ টিচাৰ্ছ বা তোমালোকক ঘৰত যদি তোমাৰ কোনোবা দাদা বা কোনোবা আছে ছিনিয়ৰ কোনোবা আছে তো সিহঁতৰ লগত ডিছকাছ কৰিব লাগে ঠিক আছে সেই বস্তুটো মানে প্ৰব্লেমটো পোৱাৰ লগে লগে ডিছকাছ কৰিব লাগে মানে সেইটো এবছৰ দুবছৰ কাৰণে থৈ দিব নালাগে ঠিক আছে চ' দেট ইজ দ্য ইম্পৰ্টেঞ্চ অফ টাইম মেনেজমেণ্ট আচ্ছা তাৰপিছত মই এইটো লিখিছোঁ কথা এটা ইম্পৰ্টেঞ্চ অফ মেথমেটিক্স মানে এতিয়া ক্লাছ 10ত there is one category of students who had advanced maths okay and there is another category of students who did not have advanced maths so will this make any difference or kiba difficulty ahibo legi mane high secondary level pohunte to moi kom ki difficulty nahe ঠিক আছে because we have taught so many students junok student or class 10ত advanced nasile kintu high secondary ete rank paise ঠিক আছে সো মানে যদি কিবা এটা বস্তু নেজানা ঠিক আছে তো দ্য অনলি সলিউশন ইজ যদি কিবা এটা বস্তু নেজানা তো তাৰ উপায় এইটো আছে কি সেই বস্তুটো তুমি শিকি লোৱা ঠিক আছে সো শিকিব লাগিব মানে ঠিক আছে তো যদি কিছুমান বস্তু তোমালোকে এডভান্সত মানে তুমি পোৱা নাছিলা তোমাৰ এডভান্স সাবজেক্ট নাছিলে কিন্তু তুমি দেখিছা কি হাই সেকেন্ডাৰীত সেই বস্তুটো লাগে বা তাৰ ৰিলেটেড কিবা বস্তুটো লাগে তেতিয়াহ'লে তোমালোকে মানে টিচাৰ লগত ডিছকাছ কৰা বা কি ঘৰত যদি কিতাপ আছে কিতাপখন পঢ়া ঠিক আছে কিন্তু সেই বস্তুটো তুমি ইম্প্ৰভাইজ কৰিব লাগিব ঠিক আছে স্পেচিয়েলি ফৰ ফিজিক্স মানে নলেজ অফ মেথমেটিক্স ইজ ভেৰি মাছ এচেঞ্চিয়েল ঠিক আছে তো মেথছৰ নলেজটো লাগিবই লাগিব ঠিক আছে এণ্ড যোনবিলাক ষ্টুডেণ্টে ফিজিক্স ডিফিকাল্টি পায় দেট ইজ বিকজ মানে সিহঁতে সেই মেথছৰ পাৰ্টটো ইগন'ৰ কৰে এনেকুৱা নহয় কি সিহঁতক শিকোৱা নাই whether student is studying in any institute in India মানে এই মেথছৰ বস্তুটো সিহঁতক শিকোৱা হয় ঠিক আছে কিন্তু মেথছৰ বস্তু শিকাওঁতে যদি আমি এইটো ভাবোঁ কি এই ফিজিক্সে পঢ়ি আছোঁ মেথছটো কেলৈ লাগিব সেইটো নেলাগে নপঢ়োঁ বা ইমান জোৰ নিদিওঁ প্ৰেক্টিছ নকৰোঁ তো তেতিয়া মানে পাছত অকণমান ডিফিকাল্টি বহুত হয় বুজিবলৈ বস্তুবিলাক দিগদাৰ হয় ঠিক আছে চ' সেই মেথছটো তোমালোকে ইগন'ৰ নকৰিবা ঠিক আছে তাৰপিছত আহিলে মিডিয়াম অফ আণ্ডাৰষ্টেণ্ডিং এতিয়া আই এম চিয়'ৰ মানে বহুত ষ্টুডেণ্ট এনেকুৱা আছে যোনবিলাক ষ্টুডেণ্ট মানে অসমীয়া মিডিয়ামৰ পৰা আহিছে ঠিক আছে আৰু সলব্ৰুক একাডেমি ইংলিছ মিডিয়াম ইনষ্টিটিউশ্যন হয় ঠিক আছে চ' এইটো চাই পেলাই মানে ভয় খাব নালাগে মানে আমি ইয়াত যোনবিলাক বস্তু পঢ়াম তো পঢ়াওঁতে আমি এতিয়া মই যে কথা পাতি আছোঁ মইতো অসমীয়াত পাতি আছোঁ ঠিক আছে চ' মিডিয়াম অফ কমিউনিকেশ্যন যোনটো হ'ব সেইটো মানে বেচিকলি এইটো ইংলিছে হ'ব কিন্তু আমি অসমীয়া ইউজ কৰিম কিবা এটা বস্তু বুজি নাই পোৱা তো তাত আমি অসমীয়াটো তোমাক বুজাই দিম ঠিক আছে বিকজ মানে মোৰ এইটো ভাৱ আছে কি মানে মোৰ নিজৰ অসমীয়াটোৱে বহুত ভাল নহয় ঠিক আছে কিন্তু মোৰ এইটো এটা ভাৱ আছে কি লেংগুৱেজ ইজ নট এ বেৰিয়াৰ ফৰ লাৰ্ণিং অ'কে মানে লেংগুৱেজ লৈ পেলাই কোনো কথা নাই ঠিক আছে মানে অসমীয়া মিডিয়ামত ষ্টুডেণ্টো ইভেন মানে হাই ছেকেণ্ডেৰীত মানে ষ্টেণ্ড কৰা বহুত এক্সাম্পলছ আছে ঠিক আছে চ' মানে ৰিজাল্ট ভাল কৰিবলৈ কাৰণে মানে ইভেন অকল হাই ছেকেণ্ডেৰীৰ কথাই মই কেলৈ কৈছোঁ মানে এণ্ট্ৰেঞ্চতো যদি চোৱা এণ্ট্ৰেঞ্চতো ভাল কৰিছে ঠিক আছে চ' মিডিয়াম লৈ কোনো কথা নাই ঠিক আছে মেইন বস্তুটো আছে তোমাৰ মানে আগ্ৰহ ঠিক আছে শিকিবলৈ আগ্ৰহ থাকিব লাগিব ঠিক আছে চেষ্টা এটা থাকিব লাগিব কষ্ট কৰিব লাগিব ঠিক আছে আৰু মানে প্ৰপাৰ মানে প্লানিং ঠিক আছে মানে আমি কষ্ট কৰি আছোঁ কিন্তু প্লানিং নাই সেইটো হ'ব নালাগে ঠিক আছে চ' উইথ দিছ আই এণ্ড দিছ অৰিয়েণ্টেশ্যন ছেশ্যন হোপ দিছ বেনিফিটছ ইউ মোটিভেটছ ইউ to work hard and achieve your goal আৰু যদি কিবা ডিফিকাল্টি আছে ঠিক আছে তো আমাৰ ডিপাৰ্টমেণ্টৰ সবৰ টিচাৰ লগতে তোমালোকৰ চিনাকি হৈ গৈছে তোমালোকে যিকোনো টিচাৰকে কণ্টেক্ট কৰিব পাৰা ঠিক আছে উই আৰ অলৱেজ ৰেডি টু হেল্প ঠিক আছে আৰু উই আৰ ৱৰ্কিং ফৰ এ কমন গ'ল ঠিক আছে ষ্টাৰ্টিঙতে মই কৈছোঁ আমাৰ এটা কমন গ'ল আছে কমন গ'লটো কি হ'ল তোমাৰ ছাকচেছ
ঠিক আছে আৰু তোমাৰ সাকসেছৰ কাৰণে আমি কষ্ট কৰিম মতে এতিয়া মানে মই নহয় বাকি টিচাৰো কষ্ট কৰি আছে এতিয়া ৰুমটো মানে ফ্যান অফ কৰি প্লাই ৰেকৰ্ডিং কৰি আছো হামুলাই আছে মাজে মাজে গামছাখন থৈ দিছো গামছাত মুছি আছো ঠিক আছে সো সবে আমি কষ্ট কৰিম আমি কষ্ট কৰিবলৈ ৰেডি আছো আৰু কিয় কষ্ট কৰিছো বিকজ এই যে ইয়াত যে ষ্টাৰ্টিঙত লিখিছো মোটিভেশ্যন তো তোমাৰ লগৰ কাৰণে এটা মোটিভেশ্যন তোমাৰ যেনেকৈ মোটিভেশ্যন আছে আমাৰো এটা মোটিভেশ্যন আছে আমাৰ মোটিভেশ্যন কি আমাৰ ষ্টুডেণ্টৰ সাকসেছ ঠিক আছে সো তোমালোকৰ সাকসেছে আমাৰ মোটিভেশ্যন হয় ঠিক আছে আৰু আমি হেতু কাৰণে কাম কৰি আছো ঠিক আছে সো উইথ দিস I end this session my best wishes to you good luck god bless you